Hello everyone, welcome to Learn with Yasmin. Aji video ta ami sam class 10 or Assamese chapter 1 borgit ami borgitor bikhoye sai asilu. So yate ase borgit homu ki hoy borgitor bikhoye ase borgitor lokkhonor bikhoye ase aru borgit homu jitu bhakhat likha asile he bhakhatur bikhoye ase kotike ami okoman sau ki hoy. So borgit ki hoy mahapuruk Shankardev aru Madhavdevor birochito gitok borgit buli koa hoy jibor git Shankardev aru Madhavdeve rochona korise Shankardev aru Madhavdeve likhise he git homuhok borgit buli koa hoy uccho man bishishto habolil bhakhar stutimulok totha upodekpurno borgit homu hasriyo rag jukto aru aadhyatmik bhab godhur hoy borgit homuhot ki kora hoy stuti kora hoy prarthona kora hoy tar bisot bibhinno dhoronor upodek thake ei homuhot tar bisot yate hasriyo rag thake aadhyatmik bhab thake heboror tara borgit homu rochona kora hoy Shankardev aru Madhavdeve likha git homuhoke borgit buli koa hoy গতিকে যদি প্রশ্ন আহে বর্গীত কি হয় Shankardev আৰু মাধৱদেৱে জীৱৰ গীত লিখিছে সেই গীতসমূহক বর্গীত বুলি কোৱা হয় নাম ধৰ্ম প্ৰচাৰৰ উদ্দেশ্যে বর্গীতসমূহ ৰচিত হয় যি নাম ধৰ্ম আছিল নাম ধৰ্মটো প্ৰচাৰ কৰাৰ কাৰণে বর্গীতসমূহ ৰচনা কৰা হৈছিল বর্গীতসমূহ লিখা হৈছিল Shankardeve 12 কুৰি বর্গীত ৰচনা কৰিছিল বুলি চৰিত পুথিত পোৱা যায় Shankardeve মুঠতে 12 কুৰি বৰগীত ৰচনা কৰিছিল বৰগীত লিখিছিল কমলাবায়ন নামৰ লোকজনে গীতখিনি Shankardevৰ পৰা আওৰাবলৈ নিয়তে বনপুৰা জুয়ে গীতখিনি পুৰে সতে যদিও ইমান গীত লিখিছিল কিন্তু সেই গীতসমূহৰ কিছু গীত হেৰাই গৈছিল কেনেকৈ হেৰাই গৈছিল যে এজন ব্যক্তিয়ে সেই গীতসমূহ আওৰাবলৈ নিছিলে আৰু তেওঁৰ তাতে সেই গীতসমূহ জুই লাগি পেলাই পুৰি যায় বৰ্তমান Shankardevৰ বিৰচিত 21 14টা বৰগীত পোৱা যায় 12 কুৰিৰ ভিতৰত কিমান বৰগীত আছে 21 আৰু 14টা বৰগীতহে মাত্ৰ আছে মাধৱদেৱৰ ভনিতা থকা মুঠ 157টা বৰগীত পোৱা যায় আৰু মাধৱদেৱৰ কিমান বৰগীত পোৱা যায় 157টা 157টা হৈছে মাধৱদেৱৰ বৰগীত ইয়াৰ ওপৰিও ভাব আৰু ভাষালৈ লক্ষ্য কৰি মাধৱদেৱে ৰচনা কৰা বৰগীতৰ 191টা বা 9 কুৰি 11টা বুলি পণ্ডিতসকলে অনুমান কৰিছে যদিও 157টা বৰগীত পোৱা যায় কিন্তু পণ্ডিতসকলৰ মতে কিমান বৰগীত আছিল মাধৱদেৱৰ 191টা গতিকে বৰগীতসমূহৰ কিছুমান লক্ষণ আছে বৰগীতসমূহৰ কিছুমান ক'ব পৰা কেৰেক্টাৰিষ্টিক্স আছে কি হয় লক্ষণসমূহ নাম্বাৰ 1 হৈছে বৰগীতসমূহ শাস্ত্ৰীয় ৰাগতালযুক্ত গীত হয় বৰগীতত শাস্ত্ৰৰ বিষয়ে থাকে শাস্ত্ৰৰ বিষয়ে থকা গীত হয় নাম্বাৰ 2 হৈছে বৰগীতৰ ভাষা ব্ৰজাৱলী বৰগীতসমূহক ব্ৰজাৱলী ভাষাৰে লিখা হয় ব্ৰজাৱলী ভাষা কি হয় হে আমি চাম নাম্বাৰ 3 হৈছে বৰগীতসমূহ ভক্তিমূলক তথা ঈশ্বৰৰ মহাত্ম্য প্ৰকাশক বৰগীতসমূহ ভক্তিমূলক থাকে ভক্তি থাকে বৰগীতসমূহত প্ৰাৰ্থনা থাকে তাৰপিছত ঈশ্বৰৰ যি মহাত্ম্য আছে ঈশ্বৰৰ যি মায়া আছে সেয়া প্ৰকাশ কৰা হয় নাম্বাৰ 4 হৈছে বৰগীতসমূহ মূলত ভক্তিৰ প্ৰধান যদিও তাত দাস্য শান্ত বৎসল্য আদি ৰসৰ সমাৱেশ ঘটিছে চ' বৰগীতসমূহত যদিও ভক্তি ৰস থাকে তাৰ লগতে শান্ত বাৎসল্য এইবোৰ ৰস থাকে নাম্বাৰ 5 হৈছে মাধৱদেৱৰ বৰগীতসমূহ খাইকৈ শিশু কৃষ্ণৰ লীলা বিষয়ক হয় শিশু কৃষ্ণ যেতিয়া শিশু থাকোঁতে যিবোৰ লীলা কৰিছিলে সেই লীলাসমূহৰ বিষয়ে হয় অসমীয়া সমাজৰ ঘৰুৱা পৰিৱেশৰ চিত্ৰ একোখনি ইয়াত চিত্ৰিত হৈছে চ' অসমীয়া সমাজৰ যি ঘৰুৱা পৰিৱেশ থাকে সেই পৰিৱেশটো সাধাৰণতে প্ৰতিফলিত হয় বৰগীতসমূহত এতিয়া হৈছে ব্ৰজাৱলী ভাষা যিটো ভাষাৰ জৰিয়তে বৰগীতসমূহ লিখা হয় সেই ব্ৰজাৱলী ভাষাটো কি হয় ব্ৰজাৱলী ভাষা এক প্ৰকাৰৰ কৃত্ৰিম সাহিত্যিক ভাষা তাৰমানে মেইন সাহিত্যিক ভাষা নহয় এটা কৃত্ৰিম সাহিত্যিক
বা ভাষা বুলি কোৱা হৈছে। এই ভাষা কোনো ঠাইৰ কথিত ভাষা নহয়, কোনো ঠাইৰ মানুহে এনেকুৱা ভাষাৰ দ্বাৰা কথা নকয়। শংকৰদেৱৰ সময়ত অসম, বংগ আৰু উৰিষ্যাৰ এটা কৃত্ৰিম ভাষাৰ মাধ্যমত ভগৱান শ্ৰীকৃষ্ণৰ লীলা বিষয়ক গীত পদৰ সৃষ্টি হৈছিল। শংকৰদেৱ যেতিয়া আছিলে, শংকৰদেৱে যেতিয়া বিভিন্ন ধৰণৰ বৰগীত ৰচনা কৰিছিলে, সেইটো সময়ত অসম, বংগ আৰু উৰিষ্যাত এটা ভাষা আছিলে, যিটো ভাষাৰ জৰিয়তে শ্ৰীকৃষ্ণৰ লীলাসমূহ বৰ্ণনা কৰা হৈছিলে। আৰু এই সাহিত্যিক ভাষাক ব্ৰজাবল আৰু অসমীয়াত ব্ৰজাবলী ভাষা বুলি কোৱা হয়। আৰু সেই যিটো কথিত ভাষা আছিলে, সেই কথিত ভাষাটোত বিভিন্ন নাম আছিলে। ব্ৰজাবলী কিছুমান ঠাইত কোৱা হৈছিলে, কিছুমান ঠাইত ব্ৰজাবল বুলি কোৱা হৈছিলে, আৰু অসমীয়াত বা অসমত ইয়াক ব্ৰজাবলী ভাষা বুলি কোৱা হৈছিলে। পশ্চিমা হিন্দীৰ উপক্ৰংশ ব্ৰজ ভাষাৰ লগত ইয়াৰ কোনো সম্পৰ্ক নাই। গতিকে পশ্চিমফালে যি ব্ৰজ ভাষা আছে তাৰ লগত ই একো ধৰণৰ ইয়াৰ মিল নাই। ব্ৰজাৱলী ভাষাৰ মূল ভেটি হৈছে মৈথিলী। মৈথিলী হয় ইয়াৰ ব্ৰজাৱলী ভাষাৰ মূল ভেটি। মৈথিলীও এটা ভাষা হ'ব যিটো ভাষাৰ পৰা ই আহিছে। তাৰ লগত ভোজপুৰী, নোৱাৰী, কাষৰীয়া অঞ্চলৰ আন ভাষাৰ সংমিশ্ৰণেৰে সেই ঠাইৰ বিশেষ একোটা স্বতন্ত্ৰ ৰূপ লাভ কৰে। ছ' যদিও ই মৈথিলী ভাষাৰ পৰা আহিছে, কিন্তু ইয়াতে কিছু পৰিমাণে ভোজপুৰী ভাষা আছে, কিছু পৰিমাণে নোৱাৰী, তাৰপিছত ইয়াৰ কাষৰ অঞ্চলৰ যিবোৰ ভাষা আছে সেইসমূহ মিলাই পেলাই এটা ভাষা হৈছে যিটো হৈছে ব্ৰজাৱলী ভাষা। ব্ৰজাৱলী ভাষাটোৰ স্বৰধ্বনি অধিক প্ৰয়োগৰ বাবে শ্ৰুতি মধুৰ। ইয়াতে ব্ৰজাৱলী ভাষাত অত্যাধিক পৰিমাণে স্বৰধ্বনি ব্যৱহাৰ কৰা হৈছে, যাৰ কাৰণেই শুনিবলৈ শুৱলা। আজি ভিডিঅ' ইয়াতে সামৰিছোঁ। ভিডিঅ' ভাল লাগিলে লাইক কৰিবা আৰু চেনেল ছাবস্ক্ৰাইব কৰিবা। থেংক ইউ।